এভৰিৱান, আজি লৈ আহিছোঁ চুজি আৰু নাৰিকলৰ লাৰু ৰেচিপি এটা। যিহেতু বিহু আহি পালেহিয়ে আৰু বিহুততো সকলোৱে পিঠা লাৰু বনায়ে। যোনে যোনে প্ৰথমবাৰ বনাব তেওঁলোকৰ বাবে সুবিধা হ'ব। এতিয়া বাউল এটাত ৰুকি লোৱা নাৰিকল লৈ লৈছোঁ 2.5 কাপ, 2 কাপ আৰু আধা কাপ। মই বেকিঙত ইউজ কৰা কাপটো ইউজ কৰিছোঁ, আপোনালোকে যিকোনো কাপ ব্যৱহাৰ কৰিব পাৰে। আৰু চেনি লৈ লৈছোঁ 2 কাপ। চেনিখিনিও মই পিচি লৈছোঁ, পিছত প্ৰয়োজন হ'লে আকৌ দিম। এতিয়া নাৰিকল আৰু চেনিখিনি ভালকৈ মিক্স কৰি ল'ম। কিছুমানে বনালে নাৰিকলৰ ৰসখিনি উলিয়াই পেলায়, কিন্তু মই উলিয়াই পেলোৱা নাই, নহ'লে বেছি শুকান হৈ যায়। এইখিনি মিক্স কৰাৰ পাছত 1 ঘণ্টা আধা ঘণ্টামান এনেকৈ ঢাকি থৈ দিম। আনফালে লৈছোঁ কেৰাহী এখন, গেছত ফ্লেমটো একেবাৰে ল' কৰি লৈছোঁ। তাত দি দিছোঁ চুজি 1 কাপ আৰু আধা কাপ। চুজিখিনি ভালকৈ ভাজি ল'ম যেতিয়ালৈকে ফৰফৰীয়া হৈ নাযায়। মাজতে হাতেৰে চুই চালে গম পোৱা যায় ফৰফৰীয়া যেন অনুভৱ হয় আৰু ধুনীয়া গোন্ধ এটা ওলায়। তেতিয়া চুজিখিনি গম পাম হৈ যাব বুলি আৰু কাঢ়ি থৈ দিম। এতিয়া একেখন কেৰাহীতে মিক্স কৰি থোৱা নাৰিকল আৰু চেনিখিনি দি দিছোঁ। গেছৰ ফ্লেমটো একেবাৰে ল' কৰি ৰাখিছোঁ। এতিয়া হাত এৰি নিদিয়াকৈ এইখিনি ভাজি থাকিম। হাতটো এৰি দিলে কিন্তু কেৰাহীৰ তলত লাগি ধৰিব। মাজে মাজে হাতাখনেৰে মোহাৰি দিছোঁ যাতে গোটা বান্ধি থকাখিনিও ভাং খাই যায়। আৰু 10 মিনিটমান ভাজি হোৱাৰ পিছত হাতেৰে অকণমান মোহাৰি চাব আঠা কিমানখিনি হৈছে। আৰু এতিয়া ইয়াত মই দি দিলোঁ আকৌ চেনি 2 চামুচ। নাৰিকলখিনি ভাজি থাকোঁতে মাজে মাজে হাতেৰে চাই থাকিব কিমানখিনি আঠা হৈছে। নৰ্মেল নাৰিকল লাডুতকৈ এইখিনি অলপ কোমলকৈ ৰাখিব, কাৰণ পিছত চুজি দিবলৈ আছে ইয়াত, বেছি শুকান হৈ যাব। যেতিয়া হাতেৰে মোহাৰি চাওঁতে অলপ গোটা গোটা যেন পায়, তেতিয়াই গম পাব এইখিনি ভজা হৈ গৈছে। তেতিয়াই গেছৰ ফ্লেমটো অফ কৰি দিব আৰু চুজিখিনি ইয়াত দি দিব পাৰিব। চুজিখিনি একেবাৰতে একেলগে নিদিব, নহ'লে ভালকৈ মিক্স নহ'ব। অলপ অলপকৈ দি এইখিনি ভালকৈ মিক্স কৰি ল'ব। ভালকৈ মিক্স কৰি হোৱাৰ পিছত এখন প্লেটত এইখিনি উলিয়াই ল'ম। এতিয়া বাউল এটাত অলপ ঠাণ্ডা পানী লৈ লৈছোঁ। যিহেতু মিশ্ৰণখিনি গৰম হৈ আছে, হাতখন তিয়াই তিয়াই লাৰুকেইটা বনালে গৰমটো ইমান অনুভৱ নহয় আৰু চুজিখিনিও হাতত ইমানকৈ লাগি নধৰে। হাতখন তিয়াই তিয়াই এতিয়া লাৰুকেইটা বনাই ল'ম। এইটো চাওক ধুনীয়া গোল হৈছে। চাইজটো বাৰু কিমানটো ৰাখে সেইটো নিজৰ ওপৰত কথা। মই ইমানটো চাইজে ৰাখিছোঁ। এতিয়া গোটেইখিনি এনেকৈ বনাই ল'ম। আৰু নাৰিকল আৰু চুজি লাডু বা নাৰিকলৰ লাৰুটো সকলোৱে বনায়েই, কিন্তু যোনসকলে প্ৰথমবাৰ বনাব তেওঁলোকৰ বাবে সুবিধা হ'ব বুলি আজিৰ ৰেচিপিটো আগবঢ়ালোঁ। আপোনালোকে কেনেকুৱা পালে জনাব। আজিলৈ আহিছোঁ, বাই বাই।